नमस्कार बंधुसকল মোর ফুলনিত ফুলি থকা ধুনিয়া অর্কিড এজোপারে আপোনালোকৰ মন প্ৰাণ ভৰাই তুলু বুলি ভাবিছো আপোনালোকে যেন এই অর্কিড জোপাৰ নিচিনাকে সুস্থ হৈ থাকক তাৰে কামনা কৰিলো আৰু আজি মোৰ ভিডিঅটোত আপোনালোকলৈ কচুহাকৰ লগত বাহু মাছৰ জোল মই কেনেদৰে বনালো তাকে দেখুৱাবলৈ ওলাইছো কচুহাক আমাৰ অসমৰ থলুৱা খাদ্য বুলি ক'ব পাৰি খাবলৈ খুব টেষ্টি হয় আৰু পাহাৰ ভৈয়াম সকলোতে কচুহাক পোৱা যায় যিকোনো চাফা জেগাৰ পৰা বুটলি আনি বনাব পাৰি বহুত বেছি মাইক্ৰোনিউট্ৰিয়েন্ট থাকে প্ৰটিন ফেট কাৰ্বহাইড্ৰেট ফাইবাৰ চুগাৰ কেলছিয়াম আইৰণ মেগনেছিয়াম ফসফৰাছ পটাছিয়াম ছডিয়াম জিংক ফলেট ভিটামিন এ চি ই আৰু কে থাকে সেইকাৰণে বহুতখিনি হেল্থ বেনিফিটছ আছে কচুহাকত কচুহাক বিভিন্ন ধৰণে বনাই খাব পাৰি আৰু মাছৰ লগত কেনেদৰে বনালোঁ আজি সেয়াকে মই দেখুৱাবলৈ ওলাইছোঁ তাৰ কাৰণে মই লৈছোঁ কচুহাক এক মুঠি আৰু এইখিনি ধুই ল'ম ধুই মই হাতেদি এই আঁহখিনি গুচাই গুচাই ভাঙি লৈছোঁ কটাৰীও কাটি ল'ব পাৰে খালি কটা আগতে ধুই ল'ব লাগিব কচুহাকখিনি এই এনেকৈ কাটি ল'লোঁ ইয়াতে অকণমান আঁহ ওলাই সেইখিনি টানি দিলে এৰ খাই যায় আৰু হৈ গ'ল কচুহাক বচা হৈ গ'ল আৰু লৈছোঁ মই বাহু মাছ 1 কেজি বাহু মাছ লৈছোঁ আৰু মচুৰ দাইল 1 মুঠি মই আগতে তিয়াই থৈছিলোঁ সেই তিয়াই থোৱা মচুৰ দাইলখিনি দেখাইছোঁ আৰু কণ বিলাহী লৈছোঁ কণ বিলাহীখিনি গুটি গুচাই লৈছোঁ গুটি নুগুচালেও হ'ব নহৰু আদা পেষ্ট লৈছোঁ আৰু জালুকৰ গুড়ি লৈছোঁ আৰু পিঁয়াজ এটা কাটি লৈছোঁ এতিয়া কচুশাকখিনি যিহেতু অলপ খজুৱাব পাৰে সেইকাৰণে কচুশাক পানী দিয়াৰ আগতে অকণমান শুকানকৈ কচুশাকখিনি ভাজি ল'ব লাগিব আৰু তাৰ কাৰণে এখন কেৰাহী পাতি লৈছোঁ আৰু তাতে তেল অকণমান দিছোঁ যাতে কচুশাকখিনি তলত লাগি নধৰে আৰু এই অকণমান তেল দি মই কেৰাহীখনত গোটেই কেৰাহীখনত ভালদৰে লগাই ল'ম তেলখিনি আৰু তাতে মই কচুশাকখিনি দি লৈ অলপ সময় ভাজিম যাতে তলত কচুশাকখিনি লাগি নধৰে এতিয়া কেৰাহীখনতে মই কাটি থোৱা কচুশাকখিনি দি দিছোঁ আৰু তাৰপিছত তাতে আকৌ বিলাহীখিনিও দি দিম ওপৰতে দি পেলাই মই অলপ সময় ঢাকি থৈ দিম এটাই কাৰণ যাতে কচুশাকৰ পানীখিনি শুকাব লাগে আচলতে ডিঙিত অলপ খজুৱা নিচিনা বা বিন্ধা নিচিনা কৰে কচুশাক খালে সেই যে ডিঙিটোত অকণমান খজুৱাই সেই এই কচুশাকত যিটো পানী থাকে সেইটোৰ পৰা খজুৱাই সেইকাৰণে শুকানকৈ কচুশাকখিনি ভাজি ল'ব লাগে আৰু অলপ টেঙা দিব লাগে বুলি কয় তেতিয়া সেই খজুৱতিটো নাইকিয়া হয় সেইকাৰণে বিলাহী দিছোঁ আৰু এইখিনি ভাজি ল'লে হৈ যাব বিলাহী নাথাকিলে নেমু টেঙাও দিব পাৰি আৰু বিলাহী কণ বিলাহী দিলে সোৱাদটো খুব ধুনীয়া হয় কচুশাকৰ লগত কণ বিলাহী খুব মিলে এতিয়া চাওক ইমানটো শুকালেই হ'ব এতিয়া পানী নাইয়েই আৰু ইমানটোতে মই গেছৰ ফ্লেমটো অফ কৰি দিম আৰু তাৰপিছত এতিয়া মই এটা কুকাৰ পাতি লৈছোঁ আৰু কুকাৰত অলপমান মানে আঞ্জাখনৰ জোখাৰে গৰম পানী দিম প্ৰথমতে যিহেতু কচুত ঠাণ্ডা পানী নিদিয়ে সদায় গৰম পানীয়ে দিব লাগে সেইকাৰণে মই প্ৰথম গৰম পানী দি লৈছোঁ কুকাৰত যাতে সেই যে যিটো খজুৱা ভাৱটো নাইকিয়া হয় সেইটো কাৰণে ঠাণ্ডা পানী দিব নালাগে গৰম পানী দি লৈছোঁ জোখমতে আৰু ইয়াতে তিয়াই টুকি থোৱা ধুই টুকি থোৱা মচুৰ দাইলখিনি মই ইয়াতে প্ৰথম কুকাৰত দি দিম আৰু তাৰপিছতে মই ইয়াতে কচুশাক যিখিনি এতিয়া শুকানকৈ ভাজি ল'লোঁ সেইখিনিও মই ইয়াতে দি দিম কচুশাক আৰু কণ বিলাহী যিখিনি মই শুকানকৈ ভাজি লৈছিলোঁ এয়া মচুৰ দাইল দি ল'লোঁ আৰু ইয়াতে এতিয়া এইখিনি শুকানকৈ ভাজি লোৱা কচুশাক আৰু কণ বিলাহী দি দিছোঁ আৰু লৰাই লৈ অলপমান ইয়াতে নিমখ দিব লাগিব এতিয়া সিজিবৰ জোখাৰে মই 1 চামুচ নিমখ দিছোঁ আৰু এতিয়া কুকাৰৰ ঢাকনখন লগাই মই 2টা চিটি অহালৈকে সিজিবলৈ দিম এতিয়া ইফালে মই কেৰাহী এখন গৰম কৰি লৈছোঁ আৰু তাতে দিছোঁ মই অলপমান তেল এতিয়া মই ইয়াতে বাহু মাছৰ পিচখিনি ভাজিম মাছত মই নিমখ হালধি লগাই থৈছোঁ এতিয়া এইখিনি ইয়াতে মই হাফ ফ্ৰাই হোৱাকৈ ভাজিব লাগিব
আচল এটা আমার মাছখিনি ইয়াতে ভাজি লম। বেশি ভাজিব নালাগে, হাফ ফ্রাই করলে হব, কারণ কি বেশিকে ভাজিলে মাছের সোৱাদটো নাইকিয়া হয়ে যায়, আর যদি কমকে ভাজা হয় জোললে সোৱাদটো ওলায়, আর মাছ কিছু খাবলে ধুনিয়া হয় আর জিলিকটো খাবলে বহুত বেশি ধুনিয়া লাগে। এতিয়া আমার ইলুটি জিলিকি করে অলপ সময় ভাজি লম। মাছকেপিচ মই একেলগে দি লৈছোঁ তেলতে, কাৰণ কি ভালকৈ ফ্ৰাই কৰিব নালাগে নহয়, অলপমান ফ্ৰাই হ'লেই হ'ব, কাৰণে একেলগে গোটেই কেপিচ মাছ মই তেলতে দি লৈছোঁ। এতিয়া এফালে ফ্ৰাই কৰোঁ মানে এফালে হুইচেল দুটা মাৰিছে, প্ৰথমতে এইটো মাৰিলে আৰু এটা মাৰিলে মই প্ৰেচাৰ কুকাৰটো অফ কৰি থৈ দিম, দুটা মাৰিলে এতিয়া অফ কৰি থৈ দিছোঁ। এতিয়া অকণমান সময় ঢাকনখন খোলালৈকে ৰ'ব লাগিব। এতিয়া এয়া মাছো হয়েছে, মই ইমানটো ফ্রাই করলে হব, সব বেশি রঙচুয়া হওয়া নাই, ইমানটিতে মই উঠাই লম। মাছ কেপিস এতিয়া মই এখন প্লেটলে উলিয়াই লৈছো, আর বাকি থকা তেলখিনিতে মই আঞ্জাখন বনাম। এয়া চক কুকাৰটো খোল খালে, এতিয়া চক এনেকুৱা হৈ আছে, এইখিনি এতিয়া মই ভালদৰে ভাজিব লাগিব। ইয়াতে তেলতে পিঁয়াজ কাটি লৈছিলোঁ যে এটা, সেই পিঁয়াজখিনি তেলতে দি অলপ সময় ভাজি লৈছোঁ, আৰু ইয়াতে এতিয়া মই আদা নহৰু পেষ্ট দিব লাগিব। অকণমান ৰঙচুৱা পৰিলে আদা নহৰু পেষ্ট এক চামুচকৈ দি দিম। এয়া এক চামুচ নহৰু দিছোঁ আৰু এক চামুচ আদা দি দিছোঁ, আর এইখানে ভালদরে লড়াই লব লাগিব। ইয়াতে এতিয়া মই আন্দাজ মতে হালধি দিছোঁ, আৰু হালধি দি অলপ লড়াই লৈ কুকাৰত থকা আঞ্জাখন মই ইয়াতে এতিয়া ঢালি দিম। এয়া ঢালি দিছোঁ কুকাৰৰ পৰা, প্ৰথমতে হেতাৰ সহায়ত অলপমান দি লৈ মাটি গুটিখিনি মই ইয়াতে কাটি দিছোঁ। এতিয়া ভালদৰে এইখিনি লৰাই লৈছোঁ, অলপ সময় এতিয়া মই এইখিনি উতলিবলৈ দিম। যিহেতু কচু শাকত বহুত বেছি মাইক্ৰোনিউট্ৰিয়েন্ট আছে বুলি কৈছোঁ, কচু শাক এনেমিয়া প্ৰব্লেম দূৰ কৰাত সহায় কৰে, যাৰ তেজ কম আছে মানে হেমগ্ল'বিন কম, কচু শাক খালে হেমগ্ল'বিন বঢ়ায়, লগতে চকুৰ দৃষ্টিশক্তিও বঢ়ায়, ব্লাড প্ৰেছাৰ কমোৱাত সহায় কৰে কচু শাকে, লগতে ইনফ্লামেশ্যন যদি হৈ আছে সেয়াও ৰিডিউচ কৰাত সহায় কৰে, লগতে ডায়েবেটিছ ৰোগীসকলে সদায় খালে কচু শাক চুগাৰ কণ্ট্ৰল কৰি ৰখাত সহায় কৰে, ডাইজেশ্যনতো বহুত হেল্প কৰে কচু শাকে, আৰু কোৱা হয় যে কেঞ্চাৰো মানে ৰোধ কৰিব পৰা ক্ষমতা কচু শাকত আছে বোলে, আৰু ইমিউন ছিষ্টেমত বহুত শক্তি দিয়ে কচু শাক খালে। আৰু এডাল দেখিছেনে, এডাল হৈছে ঘুটনি মাৰি, এতিয়া যিহেতু ধুনীয়াকৈ উতলিলে কচু শাকৰ আঞ্জাখন, এই ঘুটনি মাৰিডালৰ সহায়ত এনেকৈ মই দুখন তলুৱাৰ মাজত ঘুটনি মাৰিডাল লৈ এনেকৈ ঘুটনি মাৰিব লাগিব, তেতিয়া গোটেই আঞ্জাখন সমান হৈ মিলি পৰিব, ইয়াতে কোনো ডাঙৰ সৰু কচু শাকৰ থুৰিবিলাক ডাঙৰ সৰু হৈ নাথাকে, সমানকৈ মিলি যাব। এই সেইকাৰণে আমাৰ অসমত ঘুটনি মাৰি ব্যৱহাৰ কৰি এডাল বাঁহেদি বনাই লোৱা ঘুটনি মাৰি সহজতে বনাই ল'ব পাৰি। আগফালে মাৰিডালৰ আগফালে অকণমান ফাক কৰি লৈ দুডাল সৰু সৰুকৈ আকৌ মাৰি ভৰাই লৈ বান্ধি ল'ব লাগে। সেই তেনেকৈ কৰিলে এডাল ধুনীয়াকৈ ঘুটনি মাৰি এডাল হৈ যায়, আৰু এডাল নাথাকিলেও কেক যে ফেটিবলৈ কাৰণে ষ্টীলৰ যিডাল ব্লেণ্ডাৰ ল'ব পাৰি সেইডাল দিও এনেকৈ ঘুটিব পাৰি, তেতিয়া আঞ্জাখন খুব ধুনীয়া হৈ পৰে। মানে কচু শাকত যদি ঘুটনি মাৰিয়ে মানে এনেকৈ ঘুটি নলয় তেতিয়া আঞ্জাখন সমান নহয়, আৰু এনেকৈ ল'লে তেতিয়া আপুনি কচু শাকৰে আঞ্জা খাইছেনে কিহৰে খাইছে একো ধৰিবই নোৱাৰিব।
এডাল মই এনেকৈ মাৰি লৈছোঁ, চব সমান হৈ পৰিছেনে আপোনালোকৰ চকুৰ আগতে দেখিছে? গোটেইখিনি সমান হৈ পৰিছে আৰু বুকবুককৈ উতলি আহিছে। এতিয়া আঞ্জাখন খুব বেছি টেষ্টি হৈ পৰে। আৰু এয়া মই মাছকেইপিচ এতিয়া ইয়াতে দি দিছোঁ। যিকেইপিচ মাছ মই হাফ ফ্ৰাই কৰি থৈছিলোঁ, এতিয়া এনেকৈ উতল অহা পিছত মই ইয়াতে দি দিছোঁ। সদায় ঘুটনি আগত মাৰি ল'ব লাগে, তাৰপিছতহে মাছ দিব লাগে, নহ'লে আকৌ মাছখিনি ভাগি পৰিব যে। সেইকাৰণে ঘুটনি মাৰি ডালে গোটেইখিনি ঘুটি লৈহে মাছ দিব লাগে। এতিয়া মাছ দি অলপ সময় লৰাব লাগিব এনেকৈ। পাঁচ মিনিটমান সময় এতিয়া মই ঢাকি ৰাখিম যাতে মাছখিনি ভালদৰে সিজি যায়। এতিয়া পাঁচ মিনিটৰ পিছত উদঙাই দেখাইছোঁ, চব ধুনীয়াকৈ সিজি গ'ল। কাৰণ কি, এনেও আঞ্জাখনটো একদম পূৰা উতলিয়ে আছিলে, তাতে মাছকেইপিচ দি দিছোঁ, কিমান টাইমনো লাগিব সিজিবলৈ। ধুনীয়াকৈ সিজি গ'ল। এতিয়া এইকণ সময়তে মই ইয়াতে জালুকৰ গুড়ি দিব লাগিব। জালুকৰ গুড়ি নিজৰ আন্দাজ মতে ল'ব, অলপমান জ্বলা হ'লে খাই ভাল লাগে কচু শাকৰ আঞ্জাখন। সেইকাৰণে মই জালুকৰ গুড়ি অলপ বেছিকৈ দিছোঁ, আপোনালোকৰ নিজৰ হিচাপমতে দিব পাৰে। অলপ কেঁচা জলকীয়াও ওপৰত কাটি দিলে ভাল লাগে, আঞ্জাখন খুব টেষ্টি হয়। সেইটো আপোনালোকে জ্বলাটো নিজৰ হিচাপমতে দি ল'ব পাৰে, কিন্তু জালুকটো কচু শাকত দিলে খুব ধুনীয়া হয় খাবলৈ। এতিয়া কচু শাকৰ আঞ্জাখন হৈ গ'ল। এয়া চাওক, অলপমান সময়, দুই মিনিটমান সময় মই উতলিবলৈ দিছোঁ, যিহেতু ইয়াতে জালুকৰ গুড়ি দিছোঁ আৰু জালুকৰ গুড়ি দিয়াৰ পিছত বৰ বেছি দেৰি উতলাব নালাগে। এয়া চাওকচোন আঞ্জাখনৰ কালাৰটো দেখিছেনে? দেখিলে ধৰিব পাৰি কিমান ধুনীয়া হৈছে। খাবলৈ বহুত বেছি টেষ্টি হয় কচু শাকৰ আঞ্জাখন, আৰু লগতে মাছ দিলে আৰু বেছি টেষ্টি লাগে। সেইকাৰণে মই মাছেদি বনাই দেখাইছোঁ। মাছ নিদিয়াকৈও কচু শাকৰ আঞ্জাখন এনেকৈও বনাব পাৰি, ইয়াতে মাছ নিদিলেও হয়, কিন্তু মাছ দিলে আৰু বেছি সোৱাদ লগা হয়। এতিয়া দুই মিনিটৰ পিছত মই গেছৰ ফ্লেমটো অফ কৰি দিছোঁ। লাহে লাহে উতলটো কমি আহিছে, আৰু এয়া চক মই ওপৰৰ পৰা দেখাইছোঁ। এয়া ঘুটনি মাৰি ডালে দি ঘুটি দিয়াৰ কাৰণে চক চব সমান হৈ গ'ল। এটা ধুনীয়া এটা কালাৰো আহিলে, আৰু লগতে গোটেইখিনি বস্তু সমানে মিলি গ'ল, অকল মাছকেইপিচ ওলাই আছে। এনেকৈ কচু শাকৰ আঞ্জাখন বনালে ঘুটনি মাৰি মাৰিবই লাগিব, নহ'লে কিন্তু সিমানটো খাবলৈ টেষ্টি নহয়। আৰু এয়া মই এতিয়া এটা বাটিলে মই এই আঞ্জাখন উলিয়াই লৈছোঁ। এয়া চব চব সমান হৈ গ'ল, এনেকৈ উলিয়াই লৈছোঁ। আৰু মই কেনেকৈ পৰিৱেশন কৰালোঁ সেয়াও দেখাম আপোনালোক। এয়া চাওক, আজি দুপৰীয়া সাজ এনেকৈ খালোঁ। ভাত লৈছোঁ, বেঙেনা ভাজি, তিতা ভেকুৰী ভাজি, তিতা ভেকুৰী চাটনি, কচু পিটিকা, পাপৰ, ভোট জলকীয়া, টেঙা, পিঁয়াজ, নিমখ, আৰু লগত কি লৈছোঁ এতিয়া বনাই দেখুওৱা কচু শাকেদি মাছৰ আঞ্জাখন লৈছোঁ। খাবলৈ খুব বেছি টেষ্টি হয়, আৰু ভাতৰ লগত বেলেগ ভাজি নাথাকিলে কচু শাকেদি মাছৰ জোলকণেই খাই দিব পাৰি, খুব ভাল লাগে। আজিৰ ভিডিঅ'টো চাই যদি ভাল পালে কমেণ্ট এটা কৰিব আৰু লাইক এটা প্লিজ কৰি দিব। আৰু নতুন দৰ্শকসকলে ছাবস্ক্ৰাইব কৰি ল'লে ভাল পাম চেনেলটো, আৰু বন্ধুবৰ্গৰ লগতো শ্বেয়াৰ কৰি দিয়ে যেন। আৰু মোৰ আগৰ ভিডিঅ'বিলাকৰ লিংকো ডেছক্ৰিপশ্যন বৰ্ডত দি দিম, আপোনালোকে চাব পাৰিব। ধন্যবাদ।